স্মার্ট মিটাৰ কথা তোমাক কেনে কম, এইটো গভৰ্ণমেণ্টৰ কথা, গভৰ্ণমেণ্ট বিল বহুত বেছি আহিছে, মোৰ ঘৰতো আহিছে, মোৰ ঘৰতো আহিছে, মোৰ ষ্টুডিঅ'টো আহিছে, গতিকে সেইটো তেওঁলোকে চেক কৰিব লাগে। আচলতে বস্তুটো বন্ধ কৰিলো কি কাৰণে হৈছে, আপুনি জ্বলা কলা খাইছে নেকি? আমি খাইছোঁ, আমি মোৰ ফ্লেটতো খাইছে, ষ্টুডিঅ'টো খাইছে, চ' মই কাৰণে গোটেই ষ্টুডিঅ'টো এবাৰ চোলা কৰি পেলাম। বজাৰ বহিল, শেহতীয়াকৈ দিল্লীৱালা এজনে কেছ দিব লগা হ'ল, বিজেপিৰ যুৱ এছ চি যুৱ মৰ্চাৰ সম্পাদক গ্ৰেপ্তাৰ হ'ব লগা হ'ল, দিশপুৰৰ মাছ বুজা জনতাৰ ওপৰত বজাৰ, সেইটো মই দিশপুৰ বহুত দিনত যোৱা নাই, কিন্তু মই নাজানো দেই, মই টিভি চাবলৈ সময় পোৱা নাই, মই চিকাৰত দৌৰি আছো। মন্ত্ৰীৰ ঘৰতে যদি তেনেকুৱা হয় বজাৰ, এতিয়া নাজানো আৰু দেই, বজাৰৰ কথাটো মই ক'ব নোৱাৰিম, নিজৰ ঘৰত যদি বজাৰ কৰিছে এখন ভাল, এখন মই চলাইছো, ভাল পাইছো, আগতেও চলাইছো, সেইখন চাগে আৰু আপডেট হ'ব, ভাল হ'ব, আৰু কিবা কিবি বহুত কিবা কিবি ফিচাৰ্চ দিছে নতুন, চ' মানুহে ভাল পাব, হাৰ ইজ এ গুড কাৰ, মহিন্দ্ৰ ধুনীয়া প্ৰডাক্ট হয়। আৰু নতুন কিবা চিনেমা প্ৰজেক্ট? এতিয়া মোৰ আকৌ ৰৈ ৰৈ বিনাল ষ্টাৰ্ট হ'ব, আমি ডিচেম্বৰ ফাৰ্ষ্ট ৱিকত ষ্টাৰ্ট কৰোঁ, ডিচেম্বৰ জানুৱাৰী আকৌ মই সেইখন চিনেমাত বিজি থাকিম, সেইখন মোৰ নিজৰ প্ৰডাকশ্যন, নিজৰ ষ্টৰী, নিজৰ প্ৰডাকশ্যন, নিজৰ মিউজিক, আৰু প্ৰথম অসমীয়া চিনেমা হ'ব চাগে অকল মিউজিকেল, য'ত মাৰপিট চাৰপিট নাথাকে, একো নাথাকে, গুচিয়া গুচি মাৰপিট, গুলীয়া গুলিয়ে বনাই, অকল মিউজিক, আৰু মই একদম বেলেগ এটা ৰূপত ওলাম তাত। কি ৰূপত ওলাব? অকল বেলেগ এতিয়াই কৰি নিদিওঁ, আৰু তাত তিনিটা ছিংগাৰ আছে, নীলাকাশো আছে, আশ্চৰ্য আছে, ময়ো আছোঁ। এতিয়া স্মাৰ্ট মিটাৰ কথাটো মই কেনে কম, এইটো গভৰ্ণমেণ্টৰ কথা, গভৰ্ণমেণ্ট বিল বহুত বেছি আহিছে, মোৰ ঘৰতো আহিছে, মোৰ ঘৰতো আহিছে, মোৰ ষ্টুডিঅ'টো আহিছে, গতিকে সেইটো তেওঁলোকে চেক কৰিব লাগে। আচলতে বস্তুটো বন্ধ কৰিলো কি কাৰণে হৈছে, আপুনি জ্বলা কলা খাইছে নেকি? আমি খাইছোঁ, আমি মোৰ ফ্লেটতো খাইছে, ষ্টুডিঅ'টো খাইছে, চ' মই কাৰণে গোটেই ষ্টুডিঅ'টো এবাৰ চোলা কৰি পেলাম। বজাৰ বহিল, শেহতীয়াকৈ দিল্লীৱালা এজনে কেছ দিব লগা হ'ল, বিজেপিৰ যুৱ এছ চি যুৱ মৰ্চাৰ সম্পাদক গ্ৰেপ্তাৰ হ'ব লগা হ'ল, দিশপুৰৰ মাছ বুজা জনতাৰ ওপৰত বজাৰ, সেইটো মই দিশপুৰ বহুত দিনত যোৱা নাই, কিন্তু মই নাজানো দেই, আৰু মই টিভি চাবলৈ সময় পোৱা নাই, মই চিকাৰত দৌৰি আছো। মন্ত্ৰীৰ ঘৰতে যদি তেনেকুৱা হয় বজাৰ, এতিয়া নাজানো আৰু দেই, বজাৰৰ কথাটো মই ক'ব নোৱাৰিম, নিজৰ ঘৰত যদি বজাৰ কৰিছে, এখন ভাল, এখন তাৰ মই চলাইছোঁ, ভাল পাইছোঁ, আগতেও চলাইছোঁ, সেইখন চাগে আৰু আপডেট হ'ব, ভাল হ'ব, আৰু কিবা কিবি বহুত কিবা কিবি ফিচাৰ্চ দিছে নতুন, চ' মানুহে ভাল পাব, হাৰ ইজ এ গুড কাৰ, মহিন্দ্ৰ ধুনীয়া প্ৰডাক্ট হয়। আৰু নতুন কিবা চিনেমা প্ৰজেক্ট? এতিয়া মোৰ আকৌ ৰৈ ৰৈ বিনাল ষ্টাৰ্ট হ'ব, আমি ডিচেম্বৰ ফাৰ্ষ্ট ৱিকত ষ্টাৰ্ট কৰোঁ, ডিচেম্বৰ জানুৱাৰী আকৌ মই সেইখন চিনেমাত বিজি থাকিম, সেইখন মোৰ নিজৰ প্ৰডাকশ্যন, নিজৰ ষ্টৰী, নিজৰ প্ৰডাকশ্যন, নিজৰ মিউজিক, আৰু প্ৰথম অসমীয়া চিনেমা হ'ব চাগে অকল মিউজিকেল, য'ত মাৰপিট চাৰপিট নাথাকে, একো নাথাকে, গুচিয়া গুচি মাৰপিট, গুলীয়া গুলিয়ে বনাই, অকল মিউজিক, আৰু মই একদম বেলেগ এটা ৰূপত ওলাম তাত। কি ৰূপত ওলাব? অকল বেলেগ এতিয়াই কৰি নিদিওঁ, আৰু তাত তিনিটা ছিংগাৰ আছে, নীলাকাশো আছে, আশ্চৰ্য আছে, ময়ো আছোঁ।